কবিতাৰ শিৰোনাম সেউজীয়া। সেউজীয়াৰ সতে চিনাকি হোৱা আজি বহু যুগে পাৰ হ'ল, কিন্তু সেউজীয়াৰ সতে বিলীন হ'লো আজি। আকাশে বতাহে বিলীন হৈছোঁ আজি। যান্ত্ৰিকতাত হেৰাই যোৱা ধৰণীয়ে বুজাই গ'ল আজি সকলো কথা। কাহানিও নুশুনা পক্ষীৰ কিৰিলি আজি কাণত বাজে। নদীৰ কুল কুল শব্দই বুজাই যায় প্ৰকৃতিৰ গভীৰতা। বিলীন হৈছোঁ আজি মোৰ সেউজীয়া ধৰণীৰ বুকুত। হেৰাই যোৱা ল'ৰালি আকৌ ঘূৰাই পাইছোঁ। যান্ত্ৰিকতাত ধ্বংস হোৱা ধৰণী আজি আকৌ জি উঠিছে। ৰাতিপুৱাৰ কোমল বেলিৰ পোহৰে ধৰাৰ বুকুত নতুন শস্য সিঁচিছে। আবেলিৰ বেলিৰ পোহৰে নৈখনৰ কোমল সোঁতক ৰঙা ৰঙেৰে ৰাঙলী কৰিছে। সেউজীয়াৰ বিশুদ্ধতাই আৰু বৰষুণেও সকলোবোৰ বুজাই গৈছে। সেই টোপালত নানা জীৱ প্ৰাণ পাই উঠিছে। মৰুণ হৈ থকা মোৰ মনে আজি মৰিচিকা খেদি ফুৰিছে। মোৰ পথভ্ৰষ্ট পক্ষী আজি সেউজীয়াৰ বুকুত বিলীন হৈছে।